हेलो बंधुगण नमस्कार মোৰ নাম ধনঞ্জয় তো বন্ধুগণ আপোনালোকক আজি দেখাম যে কেনেকৈ আপোনালোকে ইয়াৰফোনৰে কেনেকৈ আপোনালোকে মাইক্ৰোফোন বনাব তো জানিবৰ কাৰণে এই ভিডিওটো সম্পূৰ্ণ চাই থাকক তো বন্ধুগণ পোনপ্ৰথমে আপোনালোকৰ দৰকাৰ হ'ব বেয়া হেডফোন যদি আপোনালোকৰ বেয়া হেডফোন আছে তো আপোনালোকে এনেকুৱা ধৰণৰ আপোনালোকে মাইক্ৰোফোন আপোনালোকে ঘৰতে বনাই ল'ব পাৰে আৰু ভয়েস ৰেকৰ্ড কৰিব পাৰে তো আপোনালোকে দেখাব পাৰিছে মই অলৰেডি কাটি লৈছোঁ তো এই দুটা পইণ্ট আছিল তো মই এই দুটা পইণ্টৰ পৰা ইয়াৰ পৰা দুটাই কাটি দিছোঁ তো আপোনালোকে এনেকৈ কাটি ল'ব মই অলৰেডি কাটি পেলাইছোঁ তো এইটো হেডফোন মোৰ বন্ধুৰ হয় তো বন্ধুৱে ঠিক কৰিব দিছিল তো ঠিকটো নহ'ল তো মাইক্ৰোফোনে বনাই দিলোঁ তো দেখিব পাইছে এনেকৈ আপোনালোকে যদি বেয়া হেডফোন আছে জাষ্ট এই দুটা কাটি দিলে হ'ল তো এই মাইকটো ওলাই ল'লে হ'ল তো আপোনালোকে এই মাইকটো ওলাই ল'লে আপোনালোকে মাইকৰ দৰে কাম কৰিব তো আপোনালোকে বৰ্তমান যিটো ভয়েস শুনি আছে বৰ্তমান যিটো কৰি আছোঁ মই ইটো দিয়ে ৰেকৰ্ড কৰি আছোঁ আপোনালোকে দেখাই আছোঁ ইটো দিয়ে ৰেকৰ্ড কৰি আছোঁ তো মই অলৰেডি এইটো লগাই থৈ দিছোঁ তো দেখাব পৰা নাই তো মোৰ মোবাইলত লগা আছে তো আপোনালোকে দেখিব পাইছে তো মই এই বস্তুটা এই তোলা দিছোঁ কাৰণ বেকগ্ৰাউণ্ডৰ অলপ ভয়েস জাৰি কম আহে সেইকাৰণে তাৰমানে সাউণ্ড বাৰু সেইকাৰণে এইটো দিছোঁ অলপ সাউণ্ড কম আহে তো ভয়েসটো ক্লিয়াৰ আহে তো আপোনালোকে এনেকৈ তোলা বা 20 টকাৰে এটা কালাহেন কিবা এটা কিনিব পোৱা যায় তো আপোনালোকে যদি এইটো 20 টকাৰে কিনি লয় তো আপোনালোকে কিনি একদম বঢ়িয়া হয় তো আশা কৰিছোঁ যে বন্ধুগণ ভিডিঅ'টো ভাল লাগিছে ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো যদি ভাল লাগে সাবস্ক্ৰাইব কৰি ল'ব আপোনালোকে আৰু আজিৰ কাৰণে বন্ধুগণ এইখিনিয়ে ধন্যবাদ।